নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। এতিয়া ব্যৱসায়ত ওলাই গৈছিলোঁ আজি। ওলাই যোৱাৰ পিছত বৰষুণ অলপ অলপ দিছিলে, তাৰপিছত উভতি আহোঁতে এতিয়া বহুত ডাঙৰ বৰষুণ দিলে আৰু ইয়াৰ গোটেই টিটি বুৰি পেণ্ট চাৰ্ট মটৰচাইকেল এয়া দেখিছে চব টিটি বুৰি শেষ একেবাৰে। আৰু মোৰ বস্তুও মোৰ বহুত ঘূৰি আহিলে, গতিকে বৰষুণৰ পৰা বাচিবৰ কাৰণে আৰু ইয়াত এই গ্ৰাম্য বজাৰৰ ওচৰতে অলপ ৰৈ দিলোঁ যাতে অলপ বৰষুণৰ পৰা বাচিব পাৰোঁ। আৰু ইমান ডাঙৰ বৰষুণ দিছে, এয়া চাওক, মানে বাইক চলাব নোৱাৰা অৱস্থা এনেকুৱা বৰষুণ, ইমান ডাঙৰ বৰষুণ দিছে। বাৰিষাত এয়াই বেয়া যে হঠাৎ আপুনি কিবা এটা কাম কৰিব গৈছে, ডাঙৰকৈ বৰষুণ আহি গ'লে অসুবিধা হৈ যায়। সেইটো কাৰণে ৰেইনকোট বা ছাতি লগত লৈ যাব য'ত যায়, যাতে মই যেনেকৈ বিপদত পৰিছোঁ যাতে আপোনালোকেও নপৰে। ৰেইনকোট আৰু ছাতিটো লগতে ৰাখিব। আৰু মই আজি অনা নাছিলোঁ, বিশেষকৈ বতৰ তেনেকুৱা নাছিলে বৰষুণ দিয়াৰ, কিন্তু আহি গ'ল আৰু কি কৰিম, উপায় নাই। এতিয়া ব্যৱসায়টো লছ হ'ল, বস্তু বেচিব পৰা নাই আৰু বৰষুণত তিতিবই অৱস্থাটো বেয়া। গতিকে আজিনো কি ভিডিঅ' বনাম, গতিকে মই ৰানিং হৈ থকা অৱস্থা তেনেকুৱা অৱস্থা হ'ল, গতিকে যাতে বাৰিষাত কোনো এনেকৈ নিতিকে আৰু নিজৰ ভাল বয় বস্তুও যাতে তিতি যায় সেইটো কাৰণে সাৱধানতা অৱলম্বন কৰিব তাৰে কামনাৰে। মোৰ চেনেলটো যিসকলে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি লওক, শ্বেয়াৰ কৰি দিয়ক যাতে মই ভাল ভাল ভিডিঅ' আপলোড কৰিব পাৰোঁ। আৰু চব বৰষুণৰ পৰা বাচিবৰ কাৰণে এই গৰুকেইটা দোকানৰ ভিতৰত সোমাই আছে, মাক জীয়েক গোটেইকেইটা দোকানত সোমাই আছে। আৰু ভিডিঅ'টো বৰ বেছি দীঘল নকৰোঁ, ইয়াতে সামৰণি মাৰিছোঁ। লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব যাতে মই ভাল ভাল ভিডিঅ' আপোনালোকৰ সেৱাত আগবঢ়াব পাৰোঁ। ধন্যবাদ, জয় অসম।